Hello my dear friends and students. আজি মই এই ভিডিওটোত ক্লাস 10 ম্যাথছৰ চ্যাপ্টাৰ 1ৰ এক্সাৰসাইজ 1.4ৰ কোৱেশ্চন নম্বৰ 2 আৰু কোৱেশ্চন নম্বৰ 3 কৰাম আৰু ছাত্ৰ-ছাত্ৰীসকল ইয়াৰ আগৰ ভিডিওবোৰত মই ইয়াৰ আগৰ ৰিভিজন চ্যাপ্টাৰ 2 কৰাই দি দিছো আৰু এই কোৱেশ্চনবোৰৰ আগৰ এক্সাৰসাইজবোৰো কৰাই দি দিছো যিকেইটাৰ লিংক তোমালোকে এই ভিডিওটোৰ ডেসক্ৰিপচনত পাই যাবা চাই লবা এতে ছাত্ৰ-ছাত্ৰীসকল কোৱেশ্চন নম্বৰ 2 টো চোৱা প্ৰথমতে কোৱেশ্চনে কি কৈছে ওপৰৰ প্ৰশ্ন 1ত যিবোৰ পৰিময় সংখ্যাৰ দশমিক বিস্তৃতি আছে সেইবোৰৰ দশমিক বিস্তৃতিবোৰ লিখি দেখুৱা এতে ছাত্ৰ-ছাত্ৰীসকল ইয়াৰ আগৰ কোৱেশ্চনৰ কথা কৈ আছে আগৰ কোৱেশ্চনত চোৱা এনেকুৱা 10টা পাৰ্ট আছিল টোটাল আৰু কোনবোৰৰ দশমিক বিস্তৃতি আছে কোনবোৰৰ নাই এনেকুৱা আমি চিনাক্ত কৰিব লগা হৈছিল ইয়াৰ আগৰ কোৱেশ্চনটো মই কৰাইছো ডেসক্ৰিপচনত লিংক পাই যাবা চাই লবা এতে সেইবোৰৰ ভিতৰত যিবোৰৰ দশমিক বিস্তৃতি আছে সেইবোৰ আমি এতিয়া উলাব লাগে তেনেহলে ছাত্ৰ-ছাত্ৰীসকল সেই 10টা পাৰ্টৰ ভিতৰত এই পাৰ্ট কেইটাৰ দশমিক বিস্তৃতি আছিল গতিকে মই ইয়াতে পাতি লৈছো এতিয়া এইখিনিৰ আমি দশমিক বিস্তৃতি উলাম তেতিয়াহলে ছাত্ৰ-ছাত্ৰীসকল প্ৰথমত দিয়া আছে 13 divided by 3125 তেনেহলে ইয়াতে লিখিলো 13 divided by 3125 এতে ছাত্ৰ-ছাত্ৰীসকল 3125 এৰে 13ক হৰণ কৰিলো দশমিক বিস্তৃতি উলাই যাব কিন্তু মই হৰণ কৰি প্লাই নকৰো এটো মই উৎপাদক উলাই পেলাই কৰিম সো কেনেকুৱা ইয়াতে 13 টো ওপৰত আছে 13 টো মৌলিক সংখ্যা 13 এই হ'ব ইয়াৰ উৎপাদক আৰু নাই 1 আৰু 13 নিজেই উৎপাদক হয় 1 টো নিলিখিলেই হয় এতিয়া এইখিনিৰ উৎপাদক লম 3125 ৰ সো 3125 এতে ছাত্ৰ-ছাত্ৰীসকল লাষ্টত 5 আছে মানে এটো 5 এৰে যাব 5 এৰে 3 ত না যায় 31 ললো 31 ত 5 6 গুণ 30 1 থাকিল 1 আৰু 2 12 12 ত 5 2 গুণ 10 তাকিল 2 2 আৰু 5 25 25 ত 5 5 গুণ 25 এতিয়া আকৌ পাছেৰে 5 6 ত একবাৰ 5 গুণ 5 তাকিল 1 1 আৰু 2 12 12 2 বাৰ 5 2 গুণ 10 হয় 2 বেছি 2 আৰু 5 25 25 ত 5 বাৰ আকৌ পাছেৰে যাব 5 দি 12 ত 5 2 গুণ 10 তাকিল 2 2 আৰু 5 25 ত 5 বাৰ আকৌ পাছেৰে 5 5 গুণ 25 এতে ছাত্ৰ-ছাত্ৰীসকল 3125 ৰ মই উৎপাদক লৈছো কেইটা 5 পাইছো এটা দুটা তিনটা চাৰিটা পাঁচটা তেনেহলে এইখিনি ঠাইত মই 5 টু দি পাৱাৰ 5 লিখি দিব পাৰিম এতিয়া চোৱা এইখিনি মিলাবৰ কাৰণে আৰু এটা কি কৰিম 2 লৈ লম চোৱা আৰু 2 টু দি পাৱাৰ 5 হিচাপে লম সো এইটো তোমালোকে এনেকৈ কৰিব লাগিব সো ইয়াতে 5টা 5 আছে গতিকে ইয়াৰ লগত আৰু 5টা 2 লৈ পেলাই মিলাই দিবা সো মিলালে কি হ'ব 5 2 গুণ 10 হৈ যাব আৰু 10 5টা হৈ যাব মিলি যাব এতিয়া ইয়াতে চোৱা 2 টু দি পাৱাৰ 5 লৈছো তেনেহলে এটো মই এনেই লৈ লৈছো গতিকে তলত ললে আমি ওপৰতো লব লাগিব 2 টু দি পাৱাৰ 5 মানে এতে চোৱা কাটিলে আমি কাটিব পাৰিম 2 টু দি পাৱাৰ 5 তলে আৰু ওপৰে কাটি দিব পাৰিম এতে ছাত্ৰ-ছাত্ৰীসকল ইয়াতে চোৱা এইবোৰটো পাৱাৰ আৰু সংখ্যা কি আছে 5 আৰু 2 তেনেহলে এই দুটা পূৰণ কৰিলে কিমান হ'ব 5 2 গুণ 10 হৈ যাব আৰু ইয়াৰ পাৱাৰত দুইটাৰ 5 আছিল গতিকে পূৰণ কৰি পেলাই যেটো সংখ্যা হৈছে তাৰ পাৱাৰত 5 থাকি যাব এতে ছাত্ৰ-ছাত্ৰীসকল ওপৰৰখিনি ক্যালকুলেট কৰিব লাগিব এতে ওপৰত 13 আছে আৰু 2 5টা আছে 2 5টাই কিমান হয় চোৱা 2 5টা মই ইয়াতে লিখো 3টা 4টা 5টা এতে 5টা 2 পূৰণ কৰিলে কি হয় চোৱা 2 2 গুণ 4 4 2 গুণ 8 8 2 গুণ 16 2 16 32 32 মানে 2 টু দি পাৱাৰ 5 মানে 32 32 আৰু 13 পূৰণ হৈ আছে পূৰণ কৰি লও সো 3 2 গুণ 6 3 3 গুণ 9 1 2 গুণ 2 আৰু 1 3 গুণ 3 এতিয়া সো যোগ কৰিলে কিমান হ'ব 6 9 2 11 ৰে খাতা থাকিলে 1 3 আৰু হাতৰে 4 তেনেহলে ছাত্ৰ-ছাত্ৰীসকল ওপৰত হৈছে 416 এই গুটেখিনি ক্যালকুলেট কৰি এতিয়া তলতে চোৱা তলতে আছে 10 টু দি পাৱাৰ 5 তেনেহলে 10 টু দি পাৱাৰ 5 ক আমি এনেকৈ লিখিব পাৰিম চোৱা 5টা 10 পূৰণ কৰি লিখিব পাৰিম আৰু 5টা 10 পূৰণ কৰিলে আৰু ক্যালকুলেট কৰি ললে এনেকুৱা হ'ব 1 লগত 5টা শূন্য 4টা 5টা এনেকুৱা হৈ যাব মানে ছাত্ৰ-ছাত্ৰীসকল ইয়াতে 10 5টা আছে 10 * 10 * 10 এনেকুৱা 5 বাৰ 10 পূৰণ দি লিখিলা আৰু 10 5 বাৰ পূৰণ কৰাৰ পিছতে এইটো ওলাব আৰু ওপৰত আছে কিমান 416 এতিয়া ইয়াৰ পৰা এই 5টা শূন্য উঠাই দিলে ওপৰত 5 কৰাৰ আগতে পইণ্ট আহিব মানে এনেকুৱা হ'ব 0.00416 সো কেনেকুৱা ছাত্ৰ-ছাত্ৰীসকল পইণ্ট ইয়াতে কতো দেখা নাই মানে লাষ্টত আছেই আৰু ইয়াৰ পৰা 5 কৰাৰ আগত নিবলৈ হলে ইলেটো 3 কৰ হ'ব আৰু সম্মুখত আৰু দুটা শূন্য লগাই দিছো লগাই পেলাই ইয়াতে আনি লৈছো মানে ইয়াৰ পৰা উঠি ইয়াতে আহিছে ইয়াতে আহিলে 3 গড় হয়
দুটা শূন্য লগাই পেলাই 5 ঘৰ বনাই পেলাই আগতে আনিছোঁ এতিয়া এইটো হৈ গৈছে ইয়াৰ দশমিক পৃষ্ঠিতিত প্ৰকাশ কৰা এতিয়া সেকেন্ড পাৰ্টটো চোৱা ছাত্ৰ-ছাত্ৰীসকল একেদৰে কৰিম আমি ওপৰত 17 17টো মৌলিক সংখ্যা এইটো ভাঙিব নোৱাৰিম কিন্তু এইটোক ভাঙিব পাৰিম এইটোক ভাঙিলেও 8 2 দি যাব 4 বাৰ আকৌ 2 দি দুবাৰ তেনেহলে এইটোক আমি তিনটা 2 লিখিব পাৰিম তিনটা 2 মানে 2 কিউব লিখিব পাৰিম এতিয়া চোৱা আগৰটো মিলাবলৈ 5 টু দি পাৱাৰ 5 আছিল 2 টু দি পাৱাৰ 5 লৈছো এতিয়া 2 কিউব আছে মিলাবলৈ আমি কি কৰিম 2 কিউবটো ৰাখিম আৰু লগতে 5 কিউব এটা লৈ লম মানে যিমানটা 2 থাকিব ইমানটা আমি 5 লগাব লাগিব আৰু যদি যিমানটা 5 থাকে সিমানটা 2 ল'ব লাগিব এতিয়া চোৱা ওপৰত 17 আছে 17 লিখিলো আৰু তলত চোৱা 5 কিউব লৈছো তেনেহলে ওপৰতো আমি 5 কিউব ল'ব লাগিব এতিয়া চোৱা 5 দুগুণ 10 হৈ যাব আৰু 2 ৰ ওপৰতো কিউব আছিল 5 ৰ ওপৰতো কিউব আছিল তেনেহলে 10 কিউব হৈ যাব আৰু ওপৰত এখিনি আমি ক্যালকুলেট কৰিব লাগিব এতিয়া ছাত্ৰ-ছাত্ৰীসকল 17 আৰু 5 কিউব মানে কিমান হ'ব 125 হ'ব 5 5 গুণ 25 25 5 গুণ 125 তেনেহলে 125 আৰু 17 ৰে আমি পূৰণ কৰিব লাগিব মানে এইখিনি মানে 125 আৰু 17 পূৰণ হৈ আছে পূৰণ কৰি আছো 7 5 গুণ 35 5 হাতত থাকিল 3 7 গুণ 14 আৰু 3 এ 17 ৰ 7 হাতত থাকিল 1 7 গুণ 7 আৰু 1 কে 8 এতিয়া 1 5 গুণ 5 1 2 গুণ 2 1 গুণ 1 5 7 5 12 2 হাতত থাকিল 1 8 2 10 আৰু হাতৰ 1 11 1 হাতত থাকিল 1 1 আৰু হাতৰ 1 2 এটা ছাত্ৰ-ছাত্ৰীসকল এই গোটেইখিনি ক্যালকুলেট কৰি হৈছে 2125 এতিয়া চোৱা 10 কিউবক আমি কেনেকৈ লিখিব পাৰিম 1000 10 কিউবক আমি 1000 লিখিব পাৰিম কাৰণ চোৱা 10 কিউব মানে 10 তিনিটা পূৰণ হৈ আছে আৰু 10 তিনিটা পূৰণ কৰিলে 1000 হ'ব মানে তিনটা শূন্য আহি যাব আৰু 3 বাৰ 1 পূৰণ কৰিলে 1 মানে চোৱা এনেকুৱা 10 তিনিটা পূৰণ কৰি আছো চোৱা 1 গুণ 1 1 গুণ 1 1 গুণ 1 হৈ গৈছে আৰু লগত তিনটা শূন্য আছে তিনটা শূন্য লগাই দিছো এনেকুৱা ছাত্ৰ-ছাত্ৰীসকল 10 যিমানটা পূৰণ কৰা হয় 1 ৰ লগত সিমানটা শূন্য লগাই দিলে হৈ যায় এতিয়া ওপৰত আছে কিমান 2125 এতিয়া তলৰ পৰা চোৱা শূন্যবোৰ উঠাই দিলে ওপৰত কেইগৰ আগত পইণ্ট আহিব সো তিনটা শূন্য আছে তিনিগৰ আগত আহিব মানে ইয়াতে আহি যাব মানে এনেকুৱা হ'ব 2.125 এতিয়া ছাত্ৰ-ছাত্ৰীসকল সেকেন্ড পাৰ্টটো সমাপ্ত হৈছে এতিয়া থাৰ্ড পাৰ্টটো চাও চোৱা থাৰ্ড পাৰ্ট মানে ইয়াৰ ফোৰ্থ পাৰ্টটো কোৱেশ্চন 1 ৰ ফোৰ্থ পাৰ্টটোত দশমিক বিস্তৃতি আছিল গতিকে এতিয়া এইটো কৰো এতিয়া তাৰ পিছৰ পাৰ্টটো পাতি লৈছো ছাত্ৰ-ছাত্ৰীসকল 15/1600 এতিয়া 15 ৰ উৎপাদক আছে তেনেহলে উৎপাদক ভাঙিব লাগিব চোৱা 15 3 ৰে যায় 3 5 গুণ 15 তেনেহলে 15 ৰ ঠাইত আমি 3 * 5 লিখিব পাৰিছো এতিয়া 1600ক ভাঙো চোৱা 1600 2 ৰে যাব 2 16ত 8 বাৰ আৰু দুটা শূন্য আছে দুটা শূন্য আকৌ 2 ৰে 8ত 4 বাৰ দুটা শূন্য লগত আকৌ 2 ৰে 4 দুবাৰ দুটা শূন্য আছে লগত আকৌ 2 ৰে 2ত এবাৰ দুটা শূন্য লগত আছে আকৌ 2 ৰে 100ত 50 বাৰ এতিয়া আকৌ 2 ৰে 50ত 25 বাৰ এতিয়া যাব 5 ৰে 5 25ত 5 বাৰ এতিয়া ছাত্ৰ-ছাত্ৰীসকল কি ওলালে সো 2 এটা দুটা তিনটা চাৰিটা পাঁচটা ছয়টা 2 ওলাইছে তেনেহলে আমি 2 টু দি পাৱাৰ 6 লিখিব পাৰিম পূৰণ আৰু 5 কেইটা ওলাইছে দুটা তেনেহলে 5 আমি 5 স্কয়াৰ লিখিব পাৰিম এতিয়া চোৱা ইয়াতে 5 স্কয়াৰ আছে আৰু আমি মিলাবলৈ চোৱা এতিয়া চোৱা ওপৰত এটা 5 তলত দুটা 5 আছে তেনেহলে 5 5 কাটি যাব চোৱা ওপৰৰ এটা তলৰ দুটাৰ এটা কাটি দিব এটা থাকি যাব এতিয়া আমি মিলাব লাগিব আগৰ কোৱেশ্চনৰ নিচিনা 2 6টা আছে আৰু 5 ইয়াতে এটা আছে তেনেহলে আমি আৰু 5টা ললে 2 ৰ সমান হৈ যাব তেনেহলে 5টা ল 5 কিউব এতিয়া তলত 5 কিউব লৈছো তেনেহলে ওপৰতো আমি 5 কিউব ল'ব লাগিব এতিয়া চোৱা সো 5 কিউব নহয় 5 টু দি পাৱাৰ 5 ল'ব লাগিব মানে 5টা ল'ব লাগিব কিয় চোৱা 2 6টা আছে নহয় তেনেহলে 5ও 6টা ল'ব লাগিব তেনেহলে ইয়াতে এটা 5 আছে আৰু 5টা লৈছো তে তলত 5টা লৈছো যেতিয়া ওপৰত আৰু 5টা 5 ল'ব লাগিব এতিয়া এইখিনি মিলাম চোৱা ইয়াতে চোৱা 2 কিটা আছে 6টা 5ও 6টা আছে তেনেহলে 2 5 গুণ 10 হৈ যাব আৰু 2টাৰ পাৱাৰত 6 আছে মানে ইয়াতে 2 টু দি পাৱাৰ 6 ইয়াতে 5 আৰু ইয়াতে 5 টু দি পাৱাৰ 5 মিলালে কি হ'ব 5 টু দি পাৱাৰ 6 হৈ যাব মানে দুইটাৰ মানে 5 ৰো পাৱাৰত 6 থাকিব 2 ৰো পাৱাৰত 6 থাকিব আল্টিমেটলি 2 5 * 10 হ'ব আৰু 10 ৰো পাৱাৰত 6 থাকিব এতিয়া ওপৰ ক্যালকুলেট কৰো চোৱা 3 আছে আৰু 5 টু দি পাৱাৰ 5 কিমান হ'ব সো 5 টু দি পাৱাৰ 5 ইয়াতে আমি পূৰণ কৰো 5 5টা পদমতে লিখিলো 3টা 4টা 5টা
সো 5 5 গুণ 25 25 5 গুণ 125 আৰু 125 5 গুণ 625 625 5 গুণ কিমান হয় চাই লওঁ 625 ইনটু 5 5 5 গুণ 25 5 হাতত থাকিল 2 5 গুণ 10 2 12 2 হাতত থাকিল 1 5 গুণ 30 আৰু 1 31 সো ছাত্ৰছাত্ৰীসকল 5টা 5 পূৰণ কৰিলে 3125 হয় তেনেহ'লে ওপৰত লিখি দিওঁ 3125 এতিয়া ছাত্ৰছাত্ৰীসকল 3125 ইনটু 3 কিমান হয় পূৰণ কৰি চাই লওঁ 3 5 গুণ 15 5 হাতত থাকিল 1 3 গুণ 6 আৰু হাতৰ 1 7 3 1 গুণ 3 3 3 গুণ 9 এতিয়া এই দুটা পূৰণ কৰি আমি পাইছোঁ কিমান 9375 9375 এতিয়া 10 টু দি পাৱাৰ 6ক আমি কেনেকৈ লিখিব পাৰিম একৰ লগত 6টা শূন্য 1 2 3 4 5 6 মানে ছাত্ৰছাত্ৰীসকল ইয়াতে 10 6টা পূৰণ হৈ আছে আৰু 6টা পূৰণ হ'লে 1 6টা পূৰণ কৰিলে 1 হ'ব আৰু লগতে 6টা শূন্য থাকিব নহয় 10ৰ গতিকে 6টা শূন্য মিলাই পেলাই লিখি লৈছোঁ এতিয়া চোৱা এই শূন্যকেইটা মানে তলৰ পৰা এইখিনি সংখ্যা উঠাই দিলে শূন্যকেইটা আছে 6টা 0.6 ঘৰ আগত আহি যাব মানে এনেকুৱা হ'ব চোৱা ইয়াতেতো আছে টোটেল 4 ঘৰ তেনেহ'লে আৰু আগত 2 ঘৰ লৈ পেলাই 6 ঘৰ বনাই পেলাই আমি পইণ্টবোৰ বহুৱাব লাগিব সো এনেকুৱা 0.00 সো 2 ঘৰ এক্সট্ৰা লৈছোঁ তাৰপিছত 9375 সো 9375 তো আছিলেই আৰু আমাৰ 0.6 ঘৰ আগতে লাগে গতিকে শূন্য দুটা লৈছোঁ আগত 2 ঘৰ বনাইছোঁ পিছতে আমি পইণ্ট লিখিছোঁ এতিয়া এইটো হৈ গৈছে 4 নম্বৰ পাৰ্টৰ দশমিক বিস্তৃতি এতিয়া নেক্সট পাৰ্টটো চোৱা এতিয়া ছাত্ৰছাত্ৰীসকল 6 নম্বৰ পাৰ্টত এইটো দিয়া আছে সো 4ৰ পিছত 5টো দশমিক বিস্তৃতি নাছিল 6ৰ আছিল গতিকে 6টো লিখি আছোঁ সো এইটো এনেকুৱা দিয়া আছে তেনেহ'লে এইটো মিলাবলৈ হ'লে চোৱা 2 3টা আছে 5 দুটা আছে তেনেহ'লে 5 আৰু এটা লৈ ল'ম 5ও 3টা হৈ যাব চোৱা 2 কিউব 5 স্কুৱেৰটো অলৰেডি আছেই আৰু 5 আৰু এটা লৈ লৈছোঁ এইখিনি পূৰণ হিচাপত লিখোঁ আৰু ওপৰত আছে কি 23 চোৱা 23 এটা মৌলিক সংখ্যা এইটো আৰু নাভাঙে এতিয়া চোৱা তলত আমি এটা 5 এক্সট্ৰা লৈছোঁ গতিকে ওপৰত এটা 5 লৈ ল'ম সো তলত আমি যি বস্তু লওঁ সেইটো ওপৰতো ল'ব লাগিব কাৰণ কটাকটি কৰি পেলাই আকৌ পুৰণাটো পাব লাগিব এতিয়া চোৱা ইয়াতে 2 3টা 5ও 3টা তেনেহ'লে 2 5 গুণ 10 হৈ যায় আৰু 2ৰ ওপৰত পাৱাৰ 3 আৰু 5ৰ ওপৰতো পাৱাৰ 3 থাকিব মিলাই ল'লে তেনেহ'লে 10ৰ ওপৰতো 3 থাকিব পাৱাৰ 10 কিউব আৰু ওপৰত 23 5 গুণ কিমান হয় ইয়াতে মই পূৰণ কৰি চাই লওঁ 23 ইনটু 5 5 3 গুণ 15 5 হাতত থাকিল 1 5 গুণ 10 আৰু 1 11 সো ছাত্ৰছাত্ৰীসকল 23 5 গুণ পূৰণ কৰি পেলাই 115 পাইছোঁ এতিয়া চোৱা এই 10 ইয়াতে 3টা পূৰণ হৈ আছে 10 3টাক পূৰণ কৰিলে চোৱা 1 3টাই পূৰণ কৰিলে একেই হ'ব আৰু প্ৰতিটো 10ৰ লগত এটা এটা শূন্য 3টা 10ৰ লগত 3টা শূন্য মিলি পেলাই এনেকুৱা হৈ যাব 1000 এতিয়া ওপৰত আছে 115 এতিয়া ছাত্ৰছাত্ৰীসকল তলৰ পৰা যদি মই 1000 উঠাওঁ ওপৰত 3 ঘৰ আগতে পইণ্ট আনিব লাগিব কাৰণ ইয়াতে 3টা শূন্য আছে তেনেহ'লে ইয়াতে আছেও 3টা সংখ্যা এই 3টা সংখ্যাৰ আগতে পইণ্ট আহি যাব মানে এনেকুৱা হ'ব 0.115 সো এই 0টো দিছোঁ পইণ্টটো ধুনীয়াকৈ বাঢ়িবলৈ এতিয়া চোৱা হৈ গৈছে 6 নম্বৰ পাৰ্টৰ দশমিক বিস্তৃতিত প্ৰদৰ্শন কৰা এতিয়া নেক্সট পাৰ্টটো চাওঁ এতিয়া তাৰপিছত ছাত্ৰছাত্ৰীসকল 6 নম্বৰৰ পিছত 7 নম্বৰটো আছিল দশমিক বিস্তৃতি নাই 8 নম্বৰৰ আছিল গতিকে লিখিছোঁ আৰু 8 নম্বৰত দিয়া আছে 6/15 তেনেহ'লে দুয়োটাৰ উৎপাদক লোৱা যাব লৈ লওঁ চোৱা 6ৰ উৎপাদক 2 × 3 হয় 2 3 গুণ 6 হয় আৰু 15ৰ উৎপাদক 3 5 গুণ 15 হয় এতিয়া চোৱা ওপৰত এটা 3 তলত এটা 3 কাটি দিলোঁ বাকী থাকিল কি চোৱা ওপৰত 2 বাকী থাকিল আৰু তলতে 5 বাকী থাকিল এতিয়া ছাত্ৰছাত্ৰীসকল আমি মিলাবলৈ কি কৰিব লাগিব চোৱা এটা 5 আছে মানে এটা 2 তলত ল'ব লাগিব আৰু তলত লৈছোঁ 2 গতিকে ওপৰতো 2 ল'ব লাগিব এতিয়া চোৱা ওপৰত 2 দুগুণ হৈ যাব 4 আৰু তলত 5 দুগুণ হৈ যাব 10 এতিয়া 10টো উঠাই দিলে ওপৰত 1 ঘৰ আগত পইণ্ট আহিব মানে 4ৰ আগতে পইণ্ট আহি যাব এনেকুৱা হৈ যাব 0.4 এতিয়া চোৱা 8 নম্বৰ পাৰ্টৰ দশমিক বিস্তৃতি হৈ গৈছে এতিয়া তাৰপিছত ছাত্ৰছাত্ৰীসকল 9 নম্বৰ পাৰ্টটো দশমিক বিস্তৃতি আছিল গতিকে লিখিছোঁ আৰু এইটোৱে লাষ্ট 10 নম্বৰ পাৰ্টটোৰ দশমিক বিস্তৃতি নাই এতিয়া ছাত্ৰছাত্ৰীসকল ওপৰত 35 আছে আৰু 35ৰ উৎপাদক আছে 5ৰে যায় 5 7 গুণ 35 হয় 5 × 7 লিখি দিলোঁ তাৰপিছত তলত আছে 50 50ৰ উৎপাদকটো ইয়াতে মই লওঁ 50 2ৰে যাব 25 বাৰ তাৰপিছত 5ৰে যাব 5 বাৰ চোৱা উৎপাদক ওলাইছে 255 তেনেহ'লে 2 × 55ক 5 স্কুৱেৰ লিখি দি আছোঁ এতিয়া ছাত্ৰছাত্ৰীসকল এটা 5 আৰু তলৰ দুটা 5ৰ এটা 5 কাটি যাব থাকিব তলত এটা 5 এতিয়া থাকিব এনেকুৱা ওপৰত 7 আৰু তলত 2 এটা আৰু 5 এটা
এতিয়া চোৱা তেনেহ'লেতো দুইটা এটা আছেই 2 এটা আছে 5 এটা আছে মিলি গৈছে আমি এক্সট্ৰা ল'ব নালাগে এতিয়া 5 দুগুণ 10 মানে চোৱা ছাত্ৰ ছাত্ৰীসকল 2 যিমানটা থাকিব 5ও সিমানটা থাকিব লাগিব মানে দুয়োটা সমান সমান থাকিব লাগে এতিয়া সমান সমান আছে আমি এক্সট্ৰা লোৱা নাই 2 5 গুণ 10 আৰু ওপৰত 7 আছে এতিয়া তলৰ পৰা 10টো উঠাই দিলে ওপৰত 1 গৰ আগত পইণ্ট আহি যাব মানে 7 ৰ আগত আহিব মানে এনেকুৱা হ'ব 0.7 এতিয়া ছাত্ৰ ছাত্ৰীসকল 1 নম্বৰ কুৱেশ্যনত এই কেইটা পাৰ্ট আছিল দশমিক বিস্তৃতি থকা আৰু দশমিক বিস্তৃতি ওলাইছো 2 নম্বৰ কুৱেশ্যনত আমাক কৈছিল যে 1 নম্বৰৰ সকলো কেইটা পাৰ্ট যিকেইটাৰ দশমিক বিস্তৃতি আছে সেইকেইটাৰ দশমিক বিস্তৃতি ওলোৱা তেনেহ'লে এনেদৰে ওলাইছো আৰু ইয়াতে কুৱেশ্যনটো সমাপ্ত হৈছে এতিয়া তাৰ পিছৰ কুৱেশ্যন নম্বৰ 3 টো চাওঁ এতিয়া তাৰ পিছৰ কুৱেশ্যনটো চোৱা কুৱেশ্যন নম্বৰ 3 সো কুৱেশ্যনে কি কৈছে তলৰ বাস্তৱ সংখ্যাবোৰৰ ইয়াত দেখুওৱা ধৰণে দশমিক বিস্তৃতি আছে প্ৰতিটোৰে ক্ষেত্ৰতে ই এটা পৰিময় হয় নে নহয় সিদ্ধান্ত কৰা এতিয়া ছাত্ৰ ছাত্ৰীসকল কুৱেশ্যনে কি কৈছে মই ভালদৰে বুজাই লওঁ কুৱেশ্যনে আমাক কৈছে যে তলত যিকেইটা তোমালোকে সংখ্যা দেখি আছা সেইবোৰৰ দশমিক বিস্তৃতি চোৱা যেনেদৰে দিয়া আছে তেনেদৰে আৰু আমি ইয়াৰ পৰা সিদ্ধান্ত কৰিব লাগে যে কোনকেইটা পৰিময় হয় আৰু কোনকেইটা পৰিময় নহয় তেনেহ'লে ছাত্ৰ ছাত্ৰীসকল এইখিনিৰ কাৰণে তোমালোকে এটা কথা মন দি ৰাখিবা যে পৰিময় চোৱা কেনেকুৱা হয় মই বুজাওঁ পৰিময় হ'বলৈ হ'লে সংখ্যাবোৰৰ এণ্ডিং থাকিব লাগে মানে শেষ অন্ত থাকিব লাগে যেনেকৈ ইয়াৰ অন্ত আছে চোৱা 9তকৈ শেষ হৈ গৈছে এইটোৰ অন্ত নাই ডট দিছে নহয় মানে বাঢ়ি বাঢ়ি গৈ আছে তেনেহ'লে এটা কণ্ডিশ্যন হ'ল ছাত্ৰ ছাত্ৰীসকল অন্ত থাকিলে পৰিময় হ'ব আৰু এটা কথা এতিয়া পৰিময় আৰু এটা ধৰণেও হয় যদি বাঢ়ি বাঢ়ি যায় আৰু ৰিপিট হৈ থাকে তেনেহ'লে চোৱা দুটা কণ্ডিশ্যনত পৰিময় হয় এটা কণ্ডিশ্যন হৈছে অন্ত হ'লে মানে শেষ হৈ গ'লে দশমিকৰ পিছত বাঢ়ি বাঢ়ি গৈ এটা সময়ত শেষ হৈ গ'লে এইটো পৰিময় হ'ব আৰু এটা কণ্ডিশ্যন হৈছে যিটোত চোৱা দশমিকৰ পিছত বাঢ়ি বাঢ়ি গৈয়ে থাকে আৰু ৰিপিট হৈ গৈ থাকে একেটা সংখ্যা বাৰ বাৰ ৰিপিট হৈ পেলাই গৈ আছে তেনেকুৱা সংখ্যাও পৰিময় হয় আৰু ছাত্ৰ ছাত্ৰীসকল অকল এটা কণ্ডিশ্যনতে অপৰিময় হয় যিটো কণ্ডিশ্যন হৈছে ছাত্ৰ ছাত্ৰীসকল পইণ্টৰ পিছত সংখ্যাবোৰ বাঢ়ি বাঢ়ি গৈ আছে আৰু ৰিপিটো হোৱা নাই এনেকুৱা কণ্ডিশ্যনত অপৰিময় তেনেহ'লে চাওঁ ছাত্ৰ ছাত্ৰীসকল প্ৰথম যিটো পাৰ্ট আছে এইটোৰ 9ত গৈ পেলাই শেষ হৈ গৈছে গতিকে এইটো কি হ'ব পৰিমেয় হ'ব ইয়াতে এনসাৰ লিখি দি আছো পৰিমেয় হয় ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ পৰীক্ষাত এইবোৰ কুৱেশ্যন আহিলে এনেকুৱা তোমালোকে অকল চিনাক্তই কৰিব লাগিব এনেকুৱা তোমালোকে আনসাৰ দি পেলাই নম্বৰ দি পেলাই পৰিময় হয় বুলি লিখি দিবা এতিয়া চোৱা ইয়াতে নেক্সট পাৰ্টটো ইয়াতে বাঢ়ি বাঢ়ি গৈ আছে এণ্ডিং নাই চোৱা ডট দিছে মানে বাঢ়ি বাঢ়ি গৈ আছে এতিয়া আমি চাম এইটো ৰিপিট হৈছে নেকি প্ৰথমতে আছে 120 পিছতে 1200 পিছতে 12000 পিছতে 1,20,000 তেনেহ'লে সংখ্যা ৰিপিট হোৱা নাই গতিকে ছাত্ৰ ছাত্ৰীসকল এইটো পৰিময় নহয় বা অপৰিময় তোমালোকে যিকোনো এটা লিখিব পাৰা মই অপৰিময় লিখি দি আছো অপৰিমেয় এতিয়া লাষ্ট পাৰ্টটো চোৱা ইয়াতে দিয়া আছে 34.12345678 আৰু ওপৰত বাৰ দিয়া আছে এতিয়া ছাত্ৰ ছাত্ৰীসকল ইয়াতে সংখ্যাটো ৰিপিট হৈছে বাৰ দিয়া মানে কি যিমানকেইটা সংখ্যাৰ ওপৰত বাৰ দিব সেই সংখ্যাকেইটাই ৰিপিট হ'ব তেনেহ'লে চোৱা ইয়াতে 1ৰ পৰা 9ৰ ওপৰলৈকে বাৰ আছে তেনেহ'লে এনেকুৱা হ'ব যে পইণ্টৰ পিছত 1ৰ পৰা 9 লৈকে হ'ব তাৰপিছত আকৌ 1ৰ পৰা 9 লৈকে হ'ব আকৌ 1ৰ পৰা 9 লৈকে হ'ব কিন্তু ইয়াতে ৰিপিট হৈ পেলাই গৈ আছে 1ৰ পৰা 9 লৈকে গতিকে এইটো কি হ'ব পৰিমেয় হয় চোৱা এইবোৰ তোমালোকৰ MCQ হিচাপত আহিব পাৰে গতিকে তোমালোকে কথাটো মন দি ৰাখিবা যে এণ্ডিং থাকিলে পৰিময় হয় আৰু সংখ্যা ৰিপিট হৈ বাঢ়ি থাকিলেও পৰিময় হয় এটা কণ্ডিশ্যনত অপৰিময় হয় সংখ্যাটো বাঢ়ি বাঢ়ি যাব লাগিব আৰু ৰিপিট নহয় এনেকুৱা কণ্ডিশ্যনত অপৰিময় হয় এতিয়া ছাত্ৰ ছাত্ৰীসকল ইয়াতে কুৱেশ্যন নম্বৰ 3 সমাপ্ত হৈছে আৰু ভিডিঅ'টো সমাপ্ত হৈছে আৰু ছাত্ৰ ছাত্ৰীসকল ইয়াতে চেপ্টাৰ 1 2 কমপ্লিট হৈ গৈছে মই এই চেপ্টাৰৰ যিমানটা এক্সাম্পল আছে আৰু যিমানটা এক্সাৰসাইজ কুৱেশ্যন আছে সকলোখিনি কৰাই দি দিছোঁ যদি তোমালোকে বিচাৰি নোপোৱা বা অসুবিধা হয় মোৰ যিকোনো এটা ভিডিঅ'ৰ তলতে তোমালোকে কমেণ্ট কৰি মোক জনাব পাৰা আৰু ভিডিঅ'টো চাই যদি ভাল লাগে তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিবা লগৰ বন্ধু বান্ধৱীৰ লগত আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ